guys, swagatam janaisu Aswin Vlogs aur Aunty Vlog le. Etia hola bini ulai jao. Bolok. Loi go aisu apnaluko. Ko jam ki korim dekho maru. Logor bahiyo dahise rasta dekho aisu bolok. এইটো হৈছে এলপিষ্টেন হল ইয়াতে বিয়া মানে বিয়াবোৰ পতা হয় বিৰাতে ধুনিয়া আগতে মই বিয়া খাইছো আৰু আমাৰ জেঠু জেঠুৱে মোক দেখাবলৈ কৈছিল হে কাৰণে দেখুৱাই দিলোঁ এতিয়া গৈ আছো আমি নার্সাৰিলে তাৰ পিছত বজাৰ কৰিম ইয়া মাহিয়তে এটিএমৰ পৰা পইচা উলিয়াইছে তাৰ পিছত নার্সাৰিলে যাব আৰু বজাৰ কৰিবলৈ যাব আপোনাক মই দেখুৱাম এই পৰিবেশটো সবতকে বেছি দুখ লগা যেতিয়া আনকি ৰাস্তাত কিবা এটা নিষ্পাপ প্ৰাণী মৰি পৰি থাকে মোৰ মানে সবতকে বেছি দুখ লাগে আগতে মই কলেজ গলেও মই নাচাও মোৰ খুব বেয়া লাগে কিন্তু আজি মই অলপ ৰেকৰ্ডিং কৰি দিলোঁ এয়া মই আহি পাই গ'লোঁ আশা নাৰ্চাৰীৰ ওচৰৰ পৰা চোৱা যদি কোনোবা ভিউৱাৰ্ছ আছে তেতিয়াহ'লে তলত কমেণ্ট কৰিব আৰু মই আশা নাৰ্চাৰীলৈ গৈছিলোঁ এতিয়া মই ভিতৰলৈ গৈ আছোঁ আশা নাৰ্চাৰী আচলতে তেনেকুৱা নাৰ্চাৰী বুলি নহয় মানুহৰ ঘৰে ঘৰৰ নিচিনা ঘৰৰ চোতালত নাৰ্চাৰীখন পাতি থৈছে ঠিক তেনেকুৱা ভাল লাগিলে পৰিৱেশটো এয়া আমি ভিতৰলৈ গৈ আছোঁ এইবোৰ চাওকচোন ইয়াৰ পৰাই আৰম্ভ কৰি কৰি গৈ আছে এয়া দেখিছে নহয় এনেকৈ ৰাখিছে বস্তুবোৰ আৰু কিছুমান ঘৰতো ৰাখিছে চাই থাকিব মই ভালকৈ দেখুৱাই গৈ থাকিম এফালে ন এফালে পুরা আৰু ঠিক আছে হ'ব দিয়ক মানে মানুহৰ ঘৰৰ নিচিনা পৰিৱেশবোৰ ইয়াতে আছিলে বোলে কিবা মাটি ভাঙি পেলালে নে কি তেনেকুৱা কিবা মাটি পেলাইছে নে তেনেকুৱা কিবা সেইকাৰণে এনেকৈ এনেকৈ বৰ্তমান ৰাখি থৈ দিছে আৰু ফুলবোৰ পুলি এইখন নাৰ্চাৰী অলপ ভাল লাগিছিলে কাৰণ এওঁলোকে কৰিছিলে বাকীকেইখনে তেনেকৈ কৰা নাছিলে ইয়াতে প্ৰায়বোৰ ফুল ফুলি আছিলে আৰু এয়া মাটি চাওকচোন এইখিনি পূৰা সাৰুৱা মাটি মানে এই মাটিখিনিৰ পৰাই তেওঁলোকে যিবোৰ মানে বক্সবোৰত ভৰাই বা টাববোৰত ভৰাই তেনেকুৱাবোৰত ভৰাই ভৰাই থয় আৰু তেনেকৈ ফুলবোৰ লগাই বিৰাটেই ধুনীয়া লাগিছিলে এইখন নাৰ্চাৰী কিন্তু মোৰ ঘৰলৈ গৈ আছোঁ চালোঁ আৰু আহি লৈ এখন মাৰি থৈ যাব দিছে আৰু আৰু দামটো ধৰি লওক বাইপাছতকৈ অলপমান বেছি বেছি যেন লাগিছে সেইকাৰণে তেনেকৈ ইমান কিনা নাই চাওঁচোন কি হয় আৰু ওচৰতে চাই আছোঁ ওচৰতো তেনেকুৱা এতিয়া আৰু একো নাইকিয়া দুয়োটা বজাৰ কৰিবলগীয়াও আছে তেতিয়াহ'লে ব্ৰইলাৰ সেইখিনিকে কৰোঁগৈ এতিয়া এখন দোকানত আহিছোঁ মোৰ মাতটো অলপ বহি আছে মানে অলপ ৰাতিপুৱা উঠিলে অলপ তেনেকুৱাই হয় মাতটো যিহেতু ৰাতিপুৱাৰ সময় দোকানখনৰ নাম হৈছে বিগ বেগ আৰু মাহীয়ে ইয়াত কিছুমান বস্তু কিনিব মানে ঘৰুৱা বজাৰ সেইখিনি কৰিব আৰু তাৰপিছত আমি ঘৰলৈ যাম এইটো বাদাম তেল হয় বিৰাটেই বেছি ভাল যিসকলৰ আছে তলত যদি আছে মানে তলত কমেণ্ট কৰিব আৰু যদি নাই তেতিয়াহ'লে কিনি ল'বচোন আৰু যিসকলৰ চুলি সৰে তেওঁলোকে এইটো ব্যৱহাৰ কৰিব পাৰে মই এটা সময়ত বহুত ব্যৱহাৰ কৰিছিলোঁ আৰু
চুলি খৰা মোৰ বন্ধও হৈছিলে দাম হৈছে 234 ইনডু লেখা ব্রিংকা হেয়ার ক্লিনজার আৰু সাবুন হিচাপে আপোনালোকে পিয়ৰ সাবুনটো কৰ ব্যৱহাৰ কৰিব পাৰে এটো কৰে ফেস ওয়াশৰো কাম কৰে 10 টকাৰ পৰা 20 টকা 30 টকা আৰু তাতকেও দামী আছে ভাল লাগে সাবুনটো কৰ সেইবাবে মই দোকানখনলৈ আহিলোঁ কাৰণে বস্তুকেইটা আপোনাক দেখুৱাই দিলোঁ আৰু এতিয়া আমি ঘৰলৈ যাম বজার করা হয়ে গেল গে ব্যাগটো বহুত ভারী আসলে যার কারণে মামার লড়াটক মাতি দিলে মামার লড়াটে পিনাজোর স্কুটিখন এইখন পিনাজোর স্কুটি এখন লো আহি পেলে সেই স্কুটিখনতে বস্তুখিনি উঠাই লৈ গুছি যাব আর তারপর আমিও ঘরে গুছি হে গাইজ এতিয়া সন্ধ্যা হল মই দুপরিয়া ভাত খালো আর দুপরিয়া ভাত খাওঁতে মই আপনাদের নেদেখালো দেখাবলে মন নগল সেইভাবে এইটো কিবা এতিয়া চাবোনো হৈছে চাহ হৈছে মানে ইলাচি কিবা কিবি দি পেলাই বনাব মচলা দিয়ে নিচিনা বনাই আছে আজি মচলাৰ চাহত আদা তাৰপিছত আৰু কি দিব ইলাচি ডালচেনি তেজপাত চব দিব চাহখিনি বনাই থাকোঁতে মোৰ মোহনলৈ মনত পৰিছিলে কে কেলৈ মনত পৰিছে তেওঁলোকে যে কৈছিলে যে অঁ সৰিয়হ দিছোঁ আৰু কি কি দিছোঁ যে কৈছিলে তাৰপিছত যে কৈছিলে অঁ তেল অকণ মাৰি দিবি নহৰু অকণ দি পেলাই তেতিয়া আৰু ভাল লাগিব মানে সেই লাইনটোলৈ মনত পৰি গৈছে আৰু সি চাহ বনাই থাকোঁতে ব্ৰেড খাম সেইকাৰণে বাটাৰখিনি অলপ গৰম কৰিছোঁ ফ্ৰিজত ৰখা হয় যে বাটাৰবোৰ বহুত টান হৈ থাকে ভাল নালাগে সেইবাবে বাটাৰখিনি গলাবলৈ অলপমান গৰম পানী কৰিছোঁ আৰু তাতে মই টেমাটো ভৰাই দিছোঁ এইটো বাৰু অন্যায় হৈছে নাই চাওকচোন ডিম্পু দাৰ ভিডিঅ' একদম চবেই বহি মেলি চাই আছে কিন্তু মোৰ ভিডিঅ' হ'লে নাচায় ডিম্পু দাক লৈ কিন্তু বহুত জ্বলিছোঁ দেই বহুত বেয়া হৈছে এনেই কৈছোঁ আচলতে মোৰো ভিডিঅ' এনেকেই চায় আৰু মই ডিম্পু দাক বহুত বেছি ভাল পাওঁ আমি সকলোৱে ভাল পাওঁ হয়নে তে এনেই কৈছোঁ এইটো কথা বেয়াকৈ নল'ব আকৌ গাইজ এতিয়া আমি আকৌ ক'ত যাওঁ কিবা এটা ফুৰিবলৈ যাওঁ আপোনালোকে দেখা নাই ন অকণমান ফুৰিবলৈ যাওঁ জলা খাই অবস্থা নাই এই দোকানখনত ভাল ভাল বস্তুবোৰ মানে ভাল ভাল চেণ্ডেলবোৰো অলপ কম দামত দি আছিলে লকডাউনত যিবোৰ বস্তু বিক্ৰী হোৱা নাছিলে সেইবোৰ বস্তু এনেকৈ অলপ উলিয়াই দিছে কম দামত যাতে জনসাধাৰণৰ সুবিধা হয় ইয়াত চাওক 200 টকা 100 টকাতো চেণ্ডেলবোৰ পোৱা যায় এইখন মহাবীৰৰ ওচৰত আছে মানে বৰোদাৰ ওচৰত আছে যদি আপোনালোক কোনোবা নগাঁও আহি আছে তেতিয়াহ'লে আপোনালোকে আহিব পাৰে এই দোকানখনত দোকানখনৰ কিন্তু কোনো ধৰণৰ নাম নাই মই খালি কৈ দিছোঁ যে বৰোদাৰ ওচৰত আৰু মহাবীৰৰ ওচৰত এই মানে এইখিনি ওচৰতে দোকানখন আছে আপোনালোকে সুধিলেই কৈ দিব যে কম দামত কোনখিনি জেগাত দোকানখন দি আছে মানে চেণ্ডেল আমি ক'ত কম দামত পাম ভাল ভাল চেণ্ডেল এনেকৈ যদি সুধে তেতিয়াহ'লে আপোনালোক ওচৰৰ মানুহে কৈ দিব গাইজ এইযোৰ চেণ্ডেল চাওকচোন খাৰু মানে অকণ দাঙি দিছে কেনেকুৱা লাগিছে তলত কমেণ্ট কৰিব আৰু এটা কথা যদি এতিয়াও মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰা নাই তেতিয়াহ'লে প্লিজ ছাবস্ক্ৰাইব কৰিব উপায় নাপায় পিনাজে চেণ্ডেল মানে খাৰু পিন্ধিবলৈ লৈছিলে কিন্তু মই মানা কৰিলোঁ বাৰু হেই গাইজ বজাৰ কৰি আহিলোঁ আপোনালোকক ঘৰত দেখুৱাম কি কি কৰিম আৰু এতিয়া আমি দাদাৰ লগত ঘৰলৈ যাওঁগৈ দাদা আহি গ'লগৈ জেঠাই ভাত খাই আছে ব'লক ব'লক জল্দি যাওঁ আমি আহি আছোঁ দাদাই আমাক ঘৰলৈ আনি আছে ৰাতি এতিয়া 8:30 বাজি গ'ল গাড়ীখনত আহি থাকোঁতে দাদাই নিজে গোৱা কিছুমান গান লগাই লগাই আহিছিল অলপমান আপোনালোকলৈ আগবঢ়াইছোঁ তলত প্লিজ কমেণ্ট কৰিব কেনেকুৱা গাই ভালকৈ শুনিছোঁ
jana keh raha hai dil o jana humse aake mil o jana dur dil se na jana o jana keh raha hai dil o jana humse aake mil o jana dur dil se na jana o jana keh raha hai dil o jana দাদা হয় দাদাই গাড়ীখনত আহোঁতে গাই থকা নাই মানে দাদাই আগতে এইবোৰ গাই থৈ দিছে আৰু দাদা আচলতে বহুত বেছি ভাল পাইছিলে গান গাই প্লিজ তলত কমেণ্ট কৰিব কেনেকুৱা গান মোৰ ডাঙৰ ডাঙৰ লাগিছে নেকি হেই গাইজ আহি পালোহি আৰু অকণমান ফ্ৰেছ হ'লোঁ কাপোৰ চাপোৰ সলালোঁ আজি আপোনালোকক কোনো ধৰণৰ ৰেচিপি দিব নোৱাৰিলোঁ কলডিল কটা হৈছিলে যে কলডিলৰ ফুলটো এইমাত্ৰ উলিয়াইছোঁ মই লৈ আনাছোঁ বেগটো অঁ এইখিনি জেঠাহঁতৰ ঘৰ আছে যিহেতু কলডিল বনাইছিলে আৰু কলডিলৰ ফুলখিনি জেঠাই দি পঠাইছে কৈছে যে তহঁতো ৰেচিপি ইয়াত নবনালিয়া ঘৰতে বনাই পেলাই দেখাবিগৈ সেইকাৰণে ভাবিছোঁ অহাকালিলৈ দেখুৱাম বুলি আৰু এটা ডাঙৰ কথা আপোনালোকক সুধিবলগীয়া আছে এগৰাকী বহুত মৰমৰ মোৰ ছাবস্ক্ৰাইবাৰ আছে কিবা ক্ৰিয়েটিভিটি উইথ কিবা এটা আছিলে নামটো আজি তিনিদিন নে দুদিনমান হ'ল কমেণ্ট কৰা তেওঁ কৈছিলে যে শাড়ী পিন্ধি পেলাই পাঁচদিনৰ কাৰণে শাড়ী পিন্ধি চেলেঞ্জ কৰিবলৈ মানে পাঁচদিনলৈকে মই শাড়ীয়ে পিন্ধি থাকিব লাগিব তাত মই বেলেগ ড্ৰেছ একো পিন্ধিব নোৱাৰোঁ যদি মই ক'ৰবাত গৈছোঁ তেতিয়াহ'লেও শাড়ী মই যদি কাম কৰিছোঁ তেতিয়াও শাড়ী মুঠতে এনিটাইম শাড়ী ভাবিছোঁ কামটো কৰোঁ বুলি মানে চেলেঞ্জটো একচেপ্ট কৰিম বুলি ভাবিছোঁ যদি আপোনালোকে তলত কমেণ্ট কৰে সেইকাৰণে তলত কমেণ্ট কৰক যদি আপোনালোকে চাব বিচাৰে যদি আপোনালোকে বহুতে চাব বিচাৰে তেতিয়াহ'লে নিশ্চয় মই চেলেঞ্জটো একচেপ্ট কৰিম আৰু এইখিনি যিটো কলৰ কলডিলৰ যিটো ফুল হয় সেইটো মই অহাকালিলৈ আপোনালোকক ৰেচিপি এটা দিম বুলি ভাবিছোঁ কিন্তু আজি ৰেচিপি দিব নোৱাৰিলোঁ এতিয়া পাইছে 10:00 আৰু এতিয়া ৰেচিপি দিয়াৰ মানে সময় নাই এতিয়া একো বনাবলগীয়া নাই তেনেকৈ মাহঁতেও ভাত খালে আৰু আমিও ভাত খাই আহিছোঁ এতিয়া মই আপোনালোকক এযোৰ চেণ্ডেল জোতা দেখাম বুলি ভাবিছোঁ জোতাযোৰ প্ৰথমতে চাই লওক জোতাযোৰ আচলতে মামাৰ ল'ৰাটোৱে লৈছে দামটো নিশ্চয় দেখিছে আৰু বৰ্তমান যিটো দাম হৈছে সেইটো হৈছে 450 যিসকল নগাঁওবাসী হয় তেওঁলোকে কিন্তু তাৰ পৰা কিনিবই যিখন মই দোকান অলপ আগত দেখালোঁ প্ৰথম যিযোৰ চেণ্ডেল হৈছে সেইযোৰ হৈছে পালছৰ চেণ্ডেল আৰু চেণ্ডেলযোৰ দেখিবলৈ এনেকুৱা কোৱা হয় আৰু দামটো হৈছে 795 কিন্তু বৰ্তমান মই কিনিছোঁ মাত্ৰ 200 আচলতে লকডাউনত যিখিনি বস্তু চেল হোৱা নাছিলে সেইখিনি বস্তু বৰ্তমান কম দামত দিছে কাৰণ নতুন নতুন ট্ৰেণ্ডিং মালখিনি আনি আছে যিহেতু সেইকাৰণে পুৰণা মালখিনি অলপ কম দামত বেছি দিছে আৰু মই 200 দি কিনিছোঁ বিৰাটেই ধুনীয়া চুলটো চাওকচোন কিমান ধুনীয়া নহয় ইমানেই ভাল লাগিছিল মানে কালাৰটো মই ব্লেক বিচাৰিছিলোঁ ক'লা বিচাৰিছিলোঁ নাপালোঁ বাৰু এযোৰ চেণ্ডেল মাই নাই ফটো উঠোৱাত ব্যস্ত মুচৰি চুচৰি তৰি আমি ৰেডি ফটো উঠাই আছে তাই এইযোৰ আছোঁ এইযোৰ দ্বিতীয় যিযোৰ চেণ্ডেল হয় সেইযোৰ পালছৰ হয় সেইযোৰ হৈছে এইযোৰ অলপমান মানে কইনাবোৰে পিন্ধা নিচিনা আৰু মানে বিশেষকৈ বিয়া চিয়াবোৰত বেছি ভাল লাগিব আৰু এইযোৰৰ দাম হয় এইযোৰ পালছৰ হয় আৰু এইযোৰৰ দাম হৈছে 109536 আৰু সেইটো 30 যোৰ মই আনিছোঁ 450 দি তলত জনাবচোন কেনেকুৱা লাগিছে আচলতে বিয়াবোৰ আহিছে যে সেইকাৰণে মই এনেকুৱাযোৰ লৈছোঁ বিয়াৰ কাৰণে আৰু ল'ম বিয়া বজাৰ বাৰু পিছৰ পৰা দেখুৱাম কাৰণ বিয়া আহি আছে আপোনালোকে আপোনালোকক জনাই থৈছোঁ মোৰ যদি বিয়াৰ ব্লগ চায় তেতিয়াহ'লে আপোনালোকে চেনেলটো এতিয়া ছাবস্ক্ৰাইব কৰক যিসকলে ছাবস্ক্ৰাইব কৰা নাই বিয়া কিন্তু আহি আছে বহুখিনি আৰু হাজবেণ্ডো আহিবই ফেব্ৰুৱাৰীত বহুত ভাল ভাল ভিডিঅ' আগবঢ়াবলৈ চেষ্টা কৰিম অঁ এযোৰ আৰু দুযোৰ যিসকলে নগাঁও গৈ আছে নগাঁৱতে বৰ্তমান কিন্তু দি আছে মই এড্ৰেছটো ভালকৈ তাতে দিয়ে দিছোঁ মানে ওচৰ পাজৰ দোকানকেইখনৰ নাম কৈ দিছোঁ এড্ৰেছটো মানে দোকানখনৰ নাম তেনেকুৱা নাই সেইকাৰণে মই ওচৰত থকা দুই এখন দোকানৰ নাম কৈ দিছোঁ যিসকলৰ সুবিধা হয় যিসকলৰ প্ৰয়োজন হয় তেওঁলোকে কিনি ল'ব পাৰিব তে ঠিক আছে আজিৰ ব্লগটো মই এইখিনিতে সমাপ্ত কৰিছোঁ আশা কৰিছোঁ আপোনালোকৰ ব্লগটো চাই ভাল লাগিল যদি ভাল লাগিল লাইক শ্বেয়াৰ আৰু চেনেলটো ছাবস্ক্ৰাইব কৰিবলৈ একেবাৰে নাপাহৰিব ভুলবোৰ দেখুৱাই দিব এতিয়া ঘৰলৈ আহিলোঁ ৰেচিপি নিশ্চয় দিব পাৰিম কাৰণ জেঠাইহঁতৰ ঘৰত থাকিলে ৰেচিপি দিবলৈ অকণমান
অসুবিধাও হয় কারণ মই যেহেতু রন্ধা বঢ়া নকৰো জেঠাই করে আর দিনের দিনটো কিবা নহয় কিবা এটা কাম থাকেই সেকারণে তাতো সেয়াও করবলে যাব লগা হয় সেকারণে রেসিপি দিব পৰা নাই কিন্তু রেসিপি দিম আর অহাকালিলে ব্লগটো চোৱাৰ কাৰণে কিন্তু বহুত বহুত ধন্যবাদ আজিলে আহিছো বাই বাই।